localbazaar.online এইটো প্লে ষ্টোৰত উপলব্ধ হৈ গৈছে। ইয়াতে আপোনালোকে গ্ৰচাৰী, ফ্ৰেছ মিট, কাপোৰ, মোবাইল, যদি আপোনালোকক প্লাম্বাৰ দৰকাৰ হয়, ইলেক্ট্ৰিচিয়ান দৰকাৰ হয়, চব ইয়াতে উপলব্ধ আছে। সবিশেষ আপোনালোকে এপটো খুলিলে চাব পাৰিব, localbazaar.online। এখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ, যিখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰত উপলব্ধ সকলোখিনি খাদ্য সম্ভাৰ, নাম চিবনিজ। গহপুৰৰ এই চিবনিজ ডিপাৰ্টমেণ্টেল ষ্ট'ৰৰ আমি ভিতৰ ভাগৰ দৃশ্য দেখুৱাম, কি কি সামগ্ৰী পাব আৰু এই সামগ্ৰীসমূহত কেনে কেনে সামগ্ৰী উপলব্ধ হৈ আছে আৰু এই সামগ্ৰীসমূহৰ কি কি ডিছকাউণ্ট থাকিব, কি কি সামগ্ৰী মানে অন্যান্য দোকানসমূহতকৈ কি কি পৃথক সামগ্ৰী পোৱা যাব, এই বিষয়ে আমি জানিম। কি কি থাকিব আৰু গ্ৰাহকসকলে কি কি সামগ্ৰী অন্যতকৈ কি কি পৃথক সামগ্ৰী লাভ কৰিব? আমাৰতো চবখিনি থাকিব, থকাৰ ভিতৰত আমাৰ ইম্পৰ্টেড বস্তু অলপ থাকিব, যিখিনি আমাৰ ইম্পৰ্টেড জুচ থাকিব, টুনা ফিছ থাকিব, চিকেন চজেছ থাকিব, ভেজিটেবল আইটেম থাকিব, তাত আমাৰ ফুইচ থাকিব আৰু বিভিন্ন ধৰণৰ আইটেম, চকলেট আৰু যিখিনি চকলেট মানে ইম্পৰ্টেড হয় সেইখিনি চকলেট থাকিব আৰু তাৰ লগে লগে আমাৰ ইণ্ডিয়ানৰ থাকিব আৰু আমি পেকেটিং অৰ্গেনিক আমাৰ পেকেটিং কৰাব, যিখিনি মানে দালি, চেনি আৰু বুট এইখিনি অৰ্গেনিক পেকেটিঙত থাকিব। নিত্য ব্যৱহাৰ যিবোৰ সামগ্ৰী থাকিব লাগে ঘৰখনত প্ৰত্যেক দিনাখনে প্ৰয়োজনীয় সামগ্ৰীসমূহত উপলব্ধ হ'ব? হয়, লুচু থাকিব, আমাৰ লুচকিও থাকিব, কিন্তু আমি মেইন আমাৰ অৰ্গেনিক পেকেটিং কৰা থাকিব আৰু বিভিন্ন ধৰণৰ আপোনাৰ বডি স্প্ৰে থাকিব, ইম্পৰ্টেড থাকিব বডি স্প্ৰেখিনি, তাৰপৰাতো আপোনাৰ এই টুনা ফিছখিনি, আমাৰ বিভিন্ন ধৰণৰ টুনা ফিছ থাকিব, এই টুনা ফিছখিনি ইয়াত আমাৰ দেখুৱা যাওক, বিভিন্ন ধৰণৰ আইটেমৰ টুনা ফিছ আছে সাগৰীয় তাতে। আৰু আৰু অন্যান্য আৰু অন্য দোকানতকৈ কি কি বেলেগ কি সামগ্ৰী থাকিব আচলতে এনেধৰণৰ টুনা ফিছৰ যি আমাৰ প্ৰায়খিনি বস্তু ইম্পৰ্টেড থাকিব তাৰে আৰু আমাৰ ইয়াত লোকেলো থাকিব প্ৰায়খিনি। আমি ডিপাৰ্টমেণ্টেল ষ্ট'ৰত এটা বস্তু দেখা পাওঁ যে গ্ৰাহকসকলে ইয়াক লৈ অসন্তুষ্টি প্ৰকাশ কৰে যে ভেজ আৰু নন ভেজ একেলগে ৰখা বুলি অসন্তুষ্টি প্ৰকাশ কৰে, কিন্তু এইখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰত সেইটো কিন্তু আচলতে মন কৰিছে আৰু তেওঁলোকে ভেজ আৰু নন ভেজ দুবিধ বেলেগে বেলেগে ৰখাৰ ব্যৱস্থা কৰিছে। আমি ইয়াত আচলতে ভেজৰ যিখিনি আছে, ভেজৰ এই এনেধৰণৰ ভেজৰ সেইখিনি ৰখা হৈছে, ঠিক তেনেধৰণে ইয়াত আচলতে স্মক প্ৰক ৰখা হৈছে, অন্যান্য যিখিনি চিকেন আৰু চিকেন হওক বা অন্যান্য যি মাংস প্ৰডাক্ট বা মাছৰ প্ৰডাক্টখিনি ইয়াত কিন্তু বেলেগে বেলেগে ৰখাৰ ব্যৱস্থা কৰিছে যাতে কোনো গ্ৰাহকেই মানে অসুবিধা নাপায়। মই আৰু মই আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু আপুনি গোটেই ব্যৱসায় প্ৰতিষ্ঠানটোৰ লগত লাগি আছে, কি কি সামগ্ৰী ৰখা হৈছে আৰু অন্য দোকানতকৈ আপোনাৰ ডিপাৰ্টমেণ্টেল ষ্ট'ৰখন কিয় পৃথক বুলি কিয় ভাবিছে? এতিয়া আমাৰ মেইনলি দুটা অপশ্যন আছে, এটা অনলাইন আৰু অফলাইন। আমি লগতে এটা localbazaar.online বুলি এটা ছাইট অপেন কৰিছোঁ, তাৰ আমাৰ এপো আছে, গুগল প্লে ষ্ট'ৰত পাই যাব, লোকেল বজাৰ localbazaar একেলগে টাইপ কৰিব লাগিব, তেতিয়া আমাৰ এপটো ডাউনলোড কৰি ল'ব পাৰিব। সেই এপটো ডাউনলোড কৰি তাতে আপুনি সেই এপটোত আপোনাৰ বহুতকেইখন প্ৰতিষ্ঠান জড়িত হৈ আছে, কিন্তু আমাৰ এখন চিবনিজ প্ৰতিষ্ঠানত যদি আপুনি পৰিব তাৰপৰা আপুনি তাত অনলাইন অৰ্ডাৰ কৰি দিব পাৰে, তেতিয়া আমি হোম ডেলিভাৰী কৰিম। বৰ্তমান আমি হোম ডেলিভাৰীত কোনো চাৰ্জেছ লোৱা নাই, কিন্তু মিনিমাম অৰ্ডাৰটোৰ ভেলুটো আমি 500 ৰাখিছোঁ, মিনিমাম 500 হ'লে অৰ্ডাৰটো আমি ফুলফিল কৰি দিম। পুৰৰ পৰা 5 কিলোমিটাৰ চাৰাউণ্ডিঙত আমি কামখিনি কৰিম বুলি ভাবিছোঁ। তাতে আপোনাৰ ধৰি লওক আমাৰ এই ডিপাৰ্টমেণ্টেল ষ্ট'ৰ আছেই, তাৰ বাদে তাৰ ছাইডটোত আপুনি যিমানখিনি গহপুৰত আমাৰ লগত বৰ্তমান 22-23খন প্ৰতিষ্ঠান জড়িত হৈ আছে আৰু লাহে লাহে সেই প্ৰতিষ্ঠান কেনেধৰণৰ প্ৰতিষ্ঠান আছে, এতিয়া ধৰি লওক কাপোৰৰ দোকান আমাৰ লগত জড়িত হৈছে, আপুনি ধৰি লওক এতিয়া যদি কেঁচা মানে ফ্ৰেছ মাংস, ফ্ৰেছ মাছ লাগে সেইটো পাব, আৰু এনেকুৱাখিনি আছে ধৰি লওক আপোনাৰ ঘৰত প্লাম্বাৰ বা ইলেক্ট্ৰিচিয়ান লাগে সেইখিনি পাব,
কাৰ ৰেণ্টেল চাৰ্ভিছ পাব আৰু আপোনাৰ মানে আপুনি ছাইটটো খুলিলে মোটামুটি চাই ল'ব পাৰিব। মই আপোনাক এবাৰ ছাইটটো দেখাই দিছোঁ, অকণমান জুম কৰি দিলে মই দেখাই দি আছোঁ। এইটো হৈছে আমাৰ এপটো, ইয়াতে আপোনাৰ FMCG-ৰ প্ৰতিষ্ঠান জড়িত হৈ আছে, ৰেষ্টুৰেণ্টখিনি জড়িত হৈ আছে। আপুনি এইখন ৰেষ্টুৰেণ্ট বৰ্তমান সদ্যহতে আমাৰ চাৰিখন ৰেষ্টুৰেণ্ট কিউজিটি ডাইন, নিমিচা কিটচেন, খুপটাং আৰু বিশাল ফুড বিল্লা, এই চাৰিখন ৰেষ্টুৰেণ্টত যদি আপুনি অহা কাইলৈৰ পৰা অৰ্ডাৰ কৰে এইখিনি আপোনালোকে হোম ডেলিভাৰী পাই যাব। তাৰপিছত কম্পিউটাৰ দোকান এখন আমাৰে প্ৰতিষ্ঠান হয়, অগ্নিপ কম্পিউটেক। তাৰপিছত আপোনাৰ ডিলাক্স মোবাইল, কৃষ্ণা ইলেক্ট্ৰনিক্স, হটলাইন আৰু বি এন এণ্টাৰপ্ৰাইজ এইখিনি জড়িত হৈছে। তাৰপিছত আপোনাৰ ফুটৱেৰছত আপোনাৰ পদাৰ্পণ বুলি এখন জড়িত হৈছে। আৰু আপুনি আৰু এটা আমাৰ এটা সুবিধা ৰাখিছোঁ, বিউটি পাৰ্লাৰ। বিউটি পাৰ্লাৰখিনিত ধৰি লওক আপোনালোকে গৈ ৱেইট কৰিব লাগে, কিন্তু আমি আমাৰ এপৰ থ্ৰুৰে গ'লে আপোনালোকে সেই টাইমত এপইণ্টমেণ্টটো দিয়া হ'ব। আৰু কোনোবাই যদি ধৰি লওক ঘৰতো ছাৰ্ভিচ বিচাৰে তেওঁলোকক আমি এৰেঞ্জ কৰাই দিয়াৰ ব্যৱস্থা কৰিছোঁ। লগতে ফ্ৰুটছ ভেজিটেবল পাব আৰু মেডিকেলৰো ফাৰ্মাচীৰো কিছু দুখন জড়িত হৈ আছে, মাৰুতি মেডিকেল আৰু আপোনাৰ পলি ফাৰ্মাকো, তেনেকৈ কাপোৰৰ দোকান জড়িত হৈ আছে। আৰু আমি হোম কিটচেন বুলি এটা বনাইছোঁ, য'ত আপোনালোকৰ হাউচৱাইফবিলাকে কোনোবা আমাৰ লগত জড়িত হ'ব, তেওঁলোকে খানাটো বনাব আৰু কাৰোবাক যদি মানে ঘৰুৱা খানা লাগে সেইখিনিও পাব। আৰু আপোনাৰ সেইখিনি আছে আৰু বহুতখিনি আছে, আপোনালোকে এপটো খুলি চালে সেইখিনি গম পাই যাব। কিন্তু এটা কথা, এই গহপুৰত এইটো প্ৰথম আচলতে এনেধৰণৰ এপছৰ জৰিয়তে সামগ্ৰী অনলাইন সামগ্ৰী বিক্ৰী কৰে। হয় হয়, আৰু আমি মানে এই এপটোত এতিয়া প্ৰথম আমি গহপুৰতে কৰি আছোঁ, আমি ইয়ালৈ বাহিৰতো আমি কৰা প্লেনিং কৰি আছোঁ। ফাৰ্ষ্ট আমি তিনিমাহ গহপুৰত ট্ৰাই কৰাৰ পিছত আমি এৰিয়াটো স্প্ৰেড কৰাৰ চেষ্টা কৰিম। হয়, আমি সেয়া দেখুৱালোঁ, চিডনিছ নামৰ যিখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ দেখুৱালোঁ। আৰু ডিপাৰ্টমেণ্টেল ষ্ট'ৰখনৰ লগতে গহপুৰৰ বহুকেইখন ব্যৱসায় প্ৰতিষ্ঠান জড়িত হৈ আছে, যেনেকৈ অনলাইন সামগ্ৰী বিক্ৰী কৰিব, অনলাইন যোগে সামগ্ৰী গ্ৰাহকৰ ঘৰত যোগান ধৰিব। তাৰ বাবে কিন্তু আমি অপেক্ষা কৰিবলৈ এটা দিন, কিন্তু অহা কাইলৈৰ পৰা অ'পেনিং হ'ব এই অনলাইন সামগ্ৰী বিক্ৰী কৰাৰ লগতে এই চিডনিছ নামৰ ডিপাৰ্টমেণ্টেল ষ্ট'ৰখন।